অসমীয়া চেনেলটো সাবস্ক্রাইব কৰি সাইডত থকা মানে মস্ত বেলটো দবাই অল কৰি লওক তেতিয়াহলে বলক আজিৰ ভিডিওটো উপভোগ কৰক সো ফাইনালি মোৰ মানে কি আমাৰ ঘৰলে এডাল গৰিলা আহি গ'ল তো আজি মই গৰিলা মানে কাটিম তো কাটিম কি হয় তো বলকচোন চাওক কি হয় কাটিম মই আজি তো মই লৈ আছো এখন কাটিবলৈ এখন মানে মস্ত মই গৰিলাক এইখনেৰে কাটিম এইখন দি কাটিম আৰু এই ফাইনালি মোৰ গৰিলা আহি গ'ল আৰু গৰিলাক আজি এইখনেৰে কাটিম তো বলক আজি ভিডিঅ'টো উপভোগ কৰিম মানে আজি অলপমান গজা হ'ব কাৰণ আজি মই গৰিলাক কাটিব গৈ আছোঁ তো আপোনালোকেও দেখিবলৈ পাব তো গৰিলাক কেনেকৈ কাটিম বা কেনেকৈ কি কি কৰিম তো বলক তেনেহ'লে আজি পাত মানে এই পাত অস্ত তো আহি গ'ল তো এইটো এইটো মালটো এই মেইন মালটো ইয়াত আছে আৰু তো মেইন মালটো এতিয়া আমি খুলিম কি কি ওলায় আমি জানিব চেষ্টা কৰিম এইটো কাটিব লাগিব এতিয়া কাট দিয়া ফিল স্ক্রুখন দিয়া কাটি দিলোঁ আৰু ইয়াত কি কি ওলায় ইয়াত একো নাই চাৰখন আছে কি এইটো এড্ৰেছ এড্ৰেছ মোৰ এড্ৰেছ তো এইটো ৰিম'ট মানে কি কি লিখা আছে ৰিম'টটোত চলাব চেষ্টা কৰিম কেমেৰা চাওক কেমেৰা 360 iOS অন অফ এণ্ড এইটো কি আছে নোৱাৰিছোঁ এণ্ড্ৰইড চ' এইটো এণ্ড্ৰইড লিখা আছে এইটো কেমেৰা iOS 360 লিখা আছে আৰু এডাল এডাল চাওক এডাল প্লেট মানে এডাল এইটো মালটো এইটো মাল তো এইটো মাল তাৰপিছত এইটো ট্ৰাইপড ট্ৰাইপড আহি গ'ল এইটো মেইন মালটো এইটো এইটো মালটো তাক যেনেকৈ নচোৱায় তেনেকৈয়ে নাচিব এয়া যেনেকৈ নচোৱায় সেইফালে নচোৱায় এইফালে নচোৱায় সিফালে নচোৱায় মানে যেনেকৈয়ে নচোৱাব চ' তেনেকৈয়ে নাচিব তো ইয়াক এতিয়া আমি লগাম কেনেকৈ কি ক'ত কৰা হয় ক্লিপটো লগাব লাগিব লগাই দিলোঁ ইয়াত লগাই দিলোঁ মানে এইটো দবাব পৰা আছে এইটো দবাই দিলে ঢিলা হৈ যায় এইটো খুলি যায় এনেকে এইটো দবাই দিলে টাইট হৈ যাব চ' আহি গ'ল এতিয়া বৰ্তমান ফিটিং হৈ গ'ল অন হৈ গ'লে এইটো ব্লু লাইট জ্বলি থাকিব ব্লু ব্লু এতিয়া অফ কৰি থওঁ চ' বন্ধুসকল ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব মানে যি পায় যেনেকৈ পাৰে চব কৰি দিব তো মানে অসমীয়া পৰিচয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বলক তেতিয়াহ'লে আজি ভিডিঅ'টো মানে ইমানতে